the panel. The environment is growing day by day, how it is becoming more competitive day by day. To take a part in this competition and also have to prove that we are the best. So to prove our roots of Guwahati, my father Alex Matthew, the principal of the college has been inaugurated. And this college, I firmly believe, can produce a lot of quality human resources to serve the nation and to serve the humanity. And I, a product of Donbosco School, Dibrugarh, I know how Donbosco impart quality education and how Donbosco tries heart and soul to bring out বলিষ্ঠ নেতৃত্বত এতিয়া ভাৰতবৰ্ষই বিশ্বৰ আটাইতকৈ শক্তিশালী ৰাষ্ট্ৰ হিচাপে নিজৰ শক্তি প্ৰদৰ্শনৰ যাত্ৰাত আত্মনিয়োগ কৰিছে আৰু সেইবাবে সকলো ক্ষেত্ৰতে আজি ভাৰতবৰ্ষই বিশেষভাৱে অগ্ৰগতি লাভ কৰিছে আৰু আমি বিশ্বাস কৰোঁ যে কোৱালিটি এডুকেশ্যনৰ যোগেদি উঠি অহা প্ৰজন্মক আমি ভাল শিক্ষা দিব লাগিব আৰু আগন্তুক দিনত তেখেতসকলে যাতে পৃথিৱীৰ যিকোনো পৰ্যায়ৰ প্ৰতিযোগিতাত অৱতীৰ্ণ হৈ শিক্ষাৰ্থীৰে সফলতা অৰ্জন কৰিব পাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি সমগ্ৰ লগতে সমগ্ৰ ভাৰতবৰ্ষতে এতিয়া কোৱালিটি এডুকেশ্যন মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই প্ৰতিষ্ঠা কৰাৰ নিমিত্তে উদগনি দিছে আৰু আমি আজি ভাল পাইছোঁ ইয়াত ডনবস্কো কলেজ প্ৰতিষ্ঠা হৈছে আৰু মই আশা ৰাখিছোঁ যে বৃহত্তৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলে এই শিক্ষানুষ্ঠানৰ পৰা কোৱালিটি এডুকেশ্যন লাভ কৰিবলৈ সক্ষম হ'ব আৰু আগন্তুক দিনত নিজৰ ব্যক্তিত্ব শক্তিশালীৰ ওপৰত গঢ় দি বিভিন্ন পৰ্যায়ত তেখেতসকলে সফলতা অর্জন করব পো আর রাজ্যখনের কারণে একটা সুনাম কঢ়িয়ায় আনবলে সক্ষম।